দিনৰ দিনটো কত ঘূৰি ফুৰো? কিয়? দিনুজন ঘৰতে আছিলো, অলপ আগতহে ওলাই গৈছিলো। অলপ আগতে ওলাই গৈছো? অঁ, সেই ৰাতিপুৱাই ওলাই গৈ এতিয়া সোমাইছোহি। একচুৱেলি আমি যে এই বগা কোটটো পিন্ধি আছো, এইটো কিন্তু কোনো ইম্প্ৰেশ্যনৰ বাবে নহয়। মই সঁচাকৈ মানুহক বহুত সহায় কৰি ভাল পাওঁ। তুমি মিছাতে এইবোৰ কথা চিন্তা কৰি আছা জানানে? সৰুৰে পৰা জানো সি তাইৰ লগতে লাগি থকা নাই। তাৰ পঢ়া শুনা, এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰা, সি ভাল পোৱা বস্তু ৰান্ধি খুওৱা, এই সকলোবোৰ জানো তাইয়ে কৰা নাই। অকল সিয়েইতো নহয়, আমিও তাই নহ'লে চলিব পাৰোঁ জানো। হ'লেও আগৰ কথা বেলেগ আছিল, এতিয়াতো সি সৰু হৈ থকা নাই, সি ডাঙৰ হৈছে। মই মন কৰিছোঁ ঘৰত থাকিলে কি অনবৰতে তাই আগে পিছে ঘূৰি ফুৰে। সৰু ল'ৰা এটা এনেকুৱা কৰিলে ভাল লাগে দেখি, কিন্তু সি এইটো হঁহা কথা নহয়। কাৰোবাৰ ওপৰত ইমান বেছি নিৰ্ভৰশীল হোৱাটো ভাল কথা নহয়। মই তোমাৰ মনৰ কথাটো বুজি পাইছোঁ, মানে তোমাৰ ল'ৰাই তোমাতকৈ অদিতিৰ ওপৰত বেছি নিৰ্ভৰশীল হোৱাটো তুমি ভাল পোৱা নাই নহয় জানো। সকলো মাকৰ দৰেই তুমিও বিচাৰা যাতে তোমাৰ ল'ৰাটো তোমাৰেই হৈ থাকক, কিন্তু এইটোত ইমান চিন্তা কৰিব লগা কি হ'ল? তাই এতিয়া আমাৰ লগত আছে বাবেহে কাইলৈ পৰহিলৈ যদি তাই বিয়া হৈ গুচি যায় তেতিয়া তাইতো নিজৰ সংসাৰত গৈ ব্যস্ত হৈ যাবগৈ, আৰু তেতিয়া আমাৰ বাবাইও লাহে লাহে সকলোবোৰ কথা পাহৰি নিজৰ কামত মন দিবলৈ হ'ব। কি যে কথাবোৰ তুমি মূৰত সুমুৱাই লোৱা নহয়, তাৰপিছতো ক'বা যে তোমাৰ গা বেয়া হৈছে। আৰে এনেবোৰ চিন্তা যদি তোমাৰ মূৰত পাক খাই থাকে তেনেহ'লে তোমাৰ গা বেয়া নহয় কি হ'ব কোৱাচোন?
অদিতিৰ আন কাৰোবালৈ বিয়া, এয়া কেনেকৈ সম্ভৱ? মই এয়া কেতিয়াও হ'বলৈ নিদিওঁ, নিদিওঁ। তই কেনেকৈ আনৰ হ'ব পাৰিবি? তইতো সদায় মোৰ। সৰুৰ পৰা মই তোকে ভাল পাই আহিছোঁ। তই আনৰ হৈ গ'লে মই কেনেকৈ থাকিম অতিথি? তই নোহোৱাকৈ মই থাকিব নোৱাৰোঁ, নোৱাৰোঁ মই থাকিব। আজি কিন্তু তই মিছাতে মোৰ বাবে সময় নষ্ট কৰিছ, মই একেবাৰে ভাল পোৱা নাই। কিয়? কিয় মানে? মোৰ ৰাতি দেৰি হ'লে অফিচৰ গাড়ীয়ে মোক ড্ৰপ কৰেই, তাৰ পিছতো তই কিয় আনিব যাব লাগে? ইয়াত থকা কেইদিনহে? ইয়াত থকা তাত থকা বুলি কথা নাই নহয়। এইবাৰ তোৰ ফাইনেল ইয়াৰ হয়, আগতে এক্সাম আহি আছে, এতিয়া তই কিহত বেছি গুৰুত্ব দিব লাগে? হ'ব দে, আজিৰ পৰা নাযাওঁ। ঐ, বেছি চেণ্টি ফালিব নালাগে, ৰুমত যা আৰু পঢ়গৈ। তাৰমানে মোৰ ভোক পিয়াহ এইবোৰ মোৰ নালাগে না, মই মানুহ নহয় যে ন? তই ডিনাৰ কৰাই নাই। কচোন জানো, মই তোৰ লগত খাই ভাল পাওঁ। কিন্তু মই তোৰ ডিনাৰ কৰি আহিছো। হ'ব দে, নালাগে খাব, ময়ো নাখাওঁ। ঐ শুনচোন, হ'ব দে, এতিয়া মন বেয়া কৰি নোখোৱা নোবোৱাকৈ শুব নালাগে, তই খাবি মই বহি থাকিম, হ'ব? হ'ব বল, কিন্তু নেক্সট টাইমৰ পৰা যদি এনেকৈ ৰৈ থাক, কথা কিন্তু বেয়া হৈ যাব। বল। থেংকছ ভাই, তই বহুত ডাঙৰ হেল্প কৰিলি। এতিয়া মই চাম টাইমৰ পৰা কেনেকৈ আঁতৰি যায়। তই আজি লগ পাওঁতে চিনাকি হৈ চান্সটো ল'ব লাগিছিল ন? আৰে চিনাকিতো হৈছোৱে, কিন্তু ছোৱালীজনীয়ে পাত্তা নিদিয়ে পে। তাৰ মানে এটিটিউড নথকা নহয় তাইৰ। এটিটিউড থকা ছোৱালী মোৰ ভাল লাগে। কিন্তু সাৱধান, সব ছোৱালী কিন্তু একে নাথাকে জানো। কিন্তু এইবাৰ মই ছিৰিয়াছ, ছোৱালীজনী মোৰ সঁচাকৈ ভাল লাগিছে। লাইফত এতিয়া যিয়ে বাধা আহক নহওক, তাইক মোৰ নিজৰ কৰিয়েই দিম। চা, মই যিমানখিনি পাৰোঁ তোক ইনফৰ্মেশ্যন কালেক্ট কৰি দিলোঁ, এতিয়া পতাই মেলি নিজৰ কৰা কাম তোৰ। আই হোপ তই পাৰিবি। পাৰিবি? পাৰিবই লাগিব। চা, লাইফত মই কাৰো কাৰণে ইমান ছিৰিয়াছ হৈ পোৱা নাই, কিন্তু এইবাৰ হৈছোঁ। তো তেৰ কিছ বাত কি, কণ্টেক্ট নাম্বাৰ আছে যেতিয়া, লাগি যা, লাগি যা। লাগিব লাগিব। এই আইনাখন দেখিছ নহয়, এই আইনাখনে সকলো কৈ দিয়ে। তোক মই কেনেকৈ বুজাওঁ তই কিমান স্পেচিয়েল হয়? কি হ'ল, কি ভাবিছ? স্বাতীজনীৰ কথা ভাবিছ? স্বাতীৰ কথা আকৌ কি ভাবিছ? নহয়, তাই যে নিজকে বৰ ধুনীয়া বুলি ভাবে। অঁ, তাই ধুনীয়া হয়, তাই যে ধুনীয়া এইটো কথা সকলোৱে কয়। আৰু তই, তই কেনেকুৱা? মইনো কেনেকুৱা, মই চিম্পল ছোৱালী এজনী, দেটছ ইট। চিম্পল ছোৱালী? তোক চিম্পল ছোৱালী বুলি কোনে কয়? কোনে ক'ব লাগে? এই আইনাখন দেখিছ নহয়, এই আইনাখনে সকলো কৈ দিয়ে।
তোক মই কেনেকৈ বুজাওঁ তই কিমান স্পেচিয়েল হয়। যদি এই আইনাখনত চাব পৰা নাই যে তই কিমান ধুনীয়া, এবাৰ মোৰ চকুত চা, তেতিয়া গম পাবি তই কিমান ধুনীয়া। চা, লিভ মি। সেইবোৰ তই কি কৰিছ? মই এইবাৰ তই অহাৰ পৰাই মন কৰিছোঁ, তোৰ বিহেভিয়াৰ বহুত চেঞ্জ হৈছে। চা, মই তোক আগতো কৈছিলোঁ আৰু এতিয়াও কওঁ, সম্পৰ্কত কিন্তু মই তোৰ বা হয়। ইউ আৰ নট টক টু ইয়ৰ ছিষ্টাৰ লাইক দিছ, অ'কে? ছিষ্টাৰ? কোন ছিষ্টাৰ? কাৰ ছিষ্টাৰ? মই তোক এটা কথা আগতেই কৈছোঁ আৰু এতিয়াও কওঁ, তোক মই কেতিয়াও ছিষ্টাৰ বুলি নাভাবোঁ। মোৰ এজনীয়ে বা আছে আৰু তাইৰ নাম হ'ল স্বাতী। মোৰ নাম ললি আৰু মই হাজিৰ। তহঁতি দুটাই মোৰ কথা কি পাতি আছিলি? ইয়াৰ আকৌ কি হ'ল? ছিৰিয়াছলি, মানুহে ঠিকেই কয়, এ ডক্টৰ হেজ ন' ইম'শ্যন এণ্ড ন' ফিলিংছ। ছিৰিয়াছলি, কেতিয়াবা দে বিকামে ক্ৰপছ। অ' হেল্ল', তোক মাতি আছো, কি হৈছে, কি চাই আছ, কি হ'ল? নাই, একো নাই। তাৰমানে তই মোক নক? তেনেকুৱা একো নাই অ'। তেনেকুৱা নহয় যদি কেনেকুৱা হয় ক আকৌ? মানুহ প্ৰেমত পৰিলেহে ইমান ভাবুক হয় নে? তই কাৰোবাক মুখত যি আহে তাকে কৈ নাথাকিবিচোন। উফ ৰাম, ধেমালি কৰিছোঁ, তই ইমান ছিৰিয়াছ হৈ গ'লিনে? বাদ দে, মায়ে মাতিছে, আহ। আনা বল। তই মোক কেতিয়াও বা নহয়, মই কেতিয়াও তোক মোৰ বা বুলি ভবাই নাই আৰু কেতিয়াও নাভাব। মই তোক ভাল পাওঁ আৰু বহুত বেছি ভাল পাওঁ। নাই নাই, মই জানো তইও মোক বহুত ভাল পাওঁ। আমি ইটোৱে সিটোক বহুত ভাল পাওঁ ন? বহুত ভাল পাওঁ। আপুনি এই ছোৱালীজনীৰ বিষয়ে বিশেষ একো নজনাকৈ কথাটো আগবঢ়াই কিয় পেলাইছে? ইয়াত তোমাৰ জানিবলৈ কিটো আছে? ছোৱালীজনী অত্যন্ত ভদ্ৰ, স্বভাৱ চৰিত্ৰ ভাল, তাতে ডক্টৰ, এনেকুৱা ছোৱালী বিচাৰি পাবা? নাপাওঁ, কিন্তু তাই যদি ক'ৰবাত ঠিক কৰি থৈছে। নাই নাই, তাই তেনেকুৱা ছোৱালী নহয়, বুজিছা? আপুনি যেন দেখিলেই সকলো গম পাই যায়, আজিকালি ল'ৰা ছোৱালীহে পঢ়া শুনাৰ লগে লগে চব ফালে বুজাই ৰাখে। আহা, কথাটো আগবঢ়োৱাত আপত্তি কি? মই বিয়াৰ আগে আগে বৰুৱাক কথাবিলাক খোলা খুলিকে সুধিম নহয়। তাৰ আগতে আপোনাৰ ল'ৰাক এবাৰ সুধক, সি বা আকৌ কি কয়। যিয়ে নকওক, মুঠতে তেওঁলোকে যদি এগ্ৰি কৰে, মই কিন্তু সেইজনী ছোৱালীকে মোৰ ঘৰলৈ বোৱাৰী কৰি আনিম। আৰে ইমান আচৰিত হৈ চাব নালাগে, মই তাৰ ভালৰ কথা চিন্তা কৰিহে কৈছোঁ। চোৱা, সেইজনী ছোৱালীৰ লগত তাৰ সংসাৰখন পাতি দিলে সিহঁতৰ সংসাৰখন সুখৰ হ'ব।
তই এনেকুৱা কিয় কৰিছ দিদি? দেন কি ক'ব লাগে? মই এতিয়া তোৰ লগত বহি থাকি চুপতি মাৰি থাকিব লাগে? মইনো তেনেকৈ কেতিয়া ক'লো? অদিতি শুন না, শুন না, কি কব লগা আছে ক, মোৰ দেৰি হৈছে। মই জানো তোৰ দেৰি হৈছে, সেইকাৰণে মই তোক হস্পিটেলত ড্ৰপ কৰি থৈ আহিবলৈ হৈছো। নালাগে, অফিচৰ গাড়ী আছে, মই যাব পাৰিম। তই এনেকুৱা কিয় কৰিছ অদিতি? দেন কি ক'ব লাগে? মই এতিয়া তোৰ লগত বহি থাকি চুপতি মাৰি থাকিব লাগে? মইনো তেনেকৈ কেতিয়া ক'লো? তই ভালদৰে জানো এইটো সময়ত মই ডিউটিত যাওঁ, আৰু তই এতিয়া মোক কি ক'ব বিচাৰিছ সেইটোও মই ভালদৰে জানো। গতিকে এইবোৰ নকৰিবি। তই অভাৰ ৰিয়েক্ট কৰিছ অদিতি। তই কৰিবলৈ বাধ্য কৰিছ, তোৰ ব্যৱহাৰে মোক অভাৰ ৰিয়েক্ট কৰিবলৈ বাধ্য কৰাইছে। প্লিজ তেনেকৈ নকবি, তই জান মই তোক মই প্লিজ এই মুহূৰ্তত মই তোৰ এটা কথাও নুশুনো। আৰু এটা কথা, তই যে মোৰ কেয়াৰ কৰি থাক, তই মোকেই অভাৰ কেয়াৰখিনি নকৰিলে হ'ব। আই টেক কেয়াৰ অফ মাইছেল্ফ, অ'কে? কিন্তু মই তোক ভাল পাওঁ ন? মা, তোমাৰ লগত মোৰ অলপ কথা আছিলে। মই জানো তুমি কথাষাৰ সহজভাৱে নল'বা, কিন্তু মই যে কথাষাৰ তোমাক ক'বই লাগিব। কি কথা কচোন বাৰু? কোৱাততো কম, কিন্তু তুমি যদি বুজি নোপোৱা তেতিয়া কি হ'ব? মই তোৰ মাৰ, কচোন বাৰু, মই কেলৈ বুজি নাপাম? একচুৱেলি মা, এটা বৰ ভাল খবৰ আছে হে। হয় নেকি? কি খবৰ? খবৰটো শুনি তুমিও ভাল পাবা। এই যে আমাৰ ঘৰলৈ আহিছিল দুৱৰা। দুৱৰা মানে প্ৰাণকৃষ্ণ দুৱৰাৰ কথা কৈছে? অঁ, তেওঁৰ কথাই কৈছোঁ। তেওঁৰ একমাত্ৰ ল'ৰা অনিমেষৰ কাৰণে আমাৰ অদিতিক পচন্দ কৰিছে। তেওঁ হেনো আমাৰ অদিতিক দেখিয়েই তেওঁৰ ল'ৰাৰ কাৰণে বোৱাৰী কৰি নিবলৈ মন গৈছে। এতিয়া ইয়াৰ পৰা গৈয়ে মিছেছৰ লগত কথা পাতি মোক ফোন কৰি জনালেই নহয়। প্ৰথমে তেওঁলোকৰ বিষয়ে ভালকৈ জানি লওকচোন। তেওঁলোকে বৰ্তমান ইয়াতে এষ্টাব্লিছ কৰিছে, বহুত প্ৰপাৰ্টি থকা মানুহ, আৰু তেওঁৰ মতে তেওঁৰ ল'ৰাজনো খুব ভাল, আৰু দুৱৰাৰ কথাটো ক'বই নালাগে। তেওঁলোকৰ ঘৰলৈ অদিতিক বিয়া দিব পাৰিলে সুখত ৰাখিব, বুজিছা? মোৰ কিন্তু একো আপত্তি নাই, তুমি কি কোৱা? আপুনি ভাল দেখিছে যেতিয়া কথাটো আগবঢ়াওকচোন। মই বাৰু কথাটো আগবঢ়াম, তুমি অদিতিকো কথাটো এবাৰ কাণ চোৱাবা। তাই যদি একো আপত্তি নাথাকে তেনেহ'লে ভালদৰে আগবঢ়াব পাৰিম। হ'ব দিয়ক, এতিয়াতো তাই ডিউটিলৈকে গ'ল, ডিউটিৰ পৰা অহাৰ পিছত মই তাইৰ লগত কথা পাতিম। ঠিক আছে। ঐ, খা আকৌ। মোৰ অন্তৰত তোৰ প্ৰতি থকা মৰমখিনিৰ বিষয়ে ক'বলৈ ফোন কৰিছোঁ দিদি। প্লিজ স্বপ্নিল, তোক ভগৱানৰ শপত দিছোঁ, চা নভবা নিচিন্তা কিছুমান কথা কৈ আমাৰ সম্পৰ্কটো কিন্তু মানুহৰ আগত হাইহাতৰ পাত্ৰ কৰি নুতুলিবি। হ'ব পাৰে,
বাট মই আপোনাক মনত ৰাখিব লগা মানুহ বুলি ভবা নাই। কিন্তু মই যে তোমাক ভাবিছো ডক্টৰ অদিতি। ডক্টৰ অদিতি।